Hello everyone. So let's get started with chemical kinetics. Chemical kinetics is basically a branch of physical chemistry which deals with the kinetics of chemical reaction. That means, as we can see from the name, that chemical means chemical reactions and kinetics means rate or speed of the chemical reaction. So basically, chemical kinetics deals with the rate or the speed of a chemical reaction. So before we get to this chapter, we should know why we are studying chemical kinetics. গতিকে আমি যিকোনো এটা বস্তু পঢ়াৰ আগত আমি জানিব লাগিব যে আমি সেই বস্তুটো কিয় পঢ়িছো। বেচিকেলি কেমিকেল কাইনেটিক্স কি হয় আমাৰ, আমি কেমিকেল কাইনেটিক্সটো প্ৰেক্টিকেল বা এক্সপেৰিমেণ্টেল ফালৰ পৰা চাবলৈ গ'লে নহ'ব। আমি কেমিকেল কাইনেটিক্সটো চাব লাগিব ইণ্ডাষ্ট্ৰিয়েল কেৰেক্টাৰিষ্টিক ফালৰ পৰা। যে আমি যেতিয়া ইণ্ডাষ্ট্ৰিত আমি বস্তু এটা প্ৰিপেয়াৰ কৰোঁ, তেতিয়া আমি প্ৰডাক্টটো কিমান সোনকালে বা কিমান দেৰিকৈ আমি পাইছোঁ। আমাৰ জেনেৰেলি কি হয়, ইণ্ডাষ্ট্ৰিবোৰত আমাৰ প্ৰডাক্টবিলাক কি হয়, আমাক খুব অতি সোনকালে লাগে। গতিকে আমি কি কৰিব লাগিব, আমি প্ৰডাক্টটো আমি কিমান কম সময়ত পাম, আমি কেনেকৈ পাম আমি। গতিকে আমি তাত কনচেনট্ৰেশ্যন চেঞ্জ কৰিব লাগিব, প্ৰেছাৰ টেম্পাৰেচাৰ বঢ়াব কমাব লাগিব, বা আমি কেটেলিষ্ট ইউজ কৰিব লাগিব। চ' আমি এইটো চেপ্টাৰ যেতিয়া আমি পঢ়িম, আমি প্ৰথমতে পঢ়িম যে প্ৰথম বস্তুটো হৈছে যে ৰেট অৰ স্পীড অফ কেমিকেল ৰিয়েকশ্যন। ছেকেণ্ড বস্তুটো আমি পঢ়িম ফেক্টৰ্ছ ইফেক্টিং ৰেট অফ এ কেমিকেল ৰিয়েকশ্যন। চ' আমাৰ বেচিকেলি তিনিটা বস্তুৱে ইফেক্ট কৰে, যিকেইটা হৈছে আমাৰ কনচেনট্ৰেশ্যন, টেম্পাৰেচাৰ আৰু কেটেলিষ্ট। 3 নম্বৰত আমি পঢ়িব লাগিব ৰেট ল এক্সপ্ৰেশ্যন। আমি ৰেট ল এক্সপ্ৰেশ্যন পঢ়াৰ আগত আমি এটা বস্তু পঢ়িব লাগিব যে এক্টিভ মাছ কি হয়, আমি সেইটো পঢ়িম। 4 নম্বৰত আমি পঢ়িব লাগিব মলিকুলাৰিটি এণ্ড অৰ্ডাৰ অফ ৰিয়েকশ্যন, যোনটো আটাইতকৈ বেছি ইম্পৰ্টেণ্ট টপিক এইটো চেপ্টাৰত। আমি অৰ্ডাৰত আমি পাম যে আমি জিৰ' অৰ্ডাৰ ৰিয়েকশ্যন পাম, আমি ফাৰ্ষ্ট অৰ্ডাৰ ৰিয়েকশ্যন পাম, আৰু আমি ছেকেণ্ড অৰ্ডাৰ ৰিয়েকশ্যন পাম। কিন্তু আমি মষ্টলি ডিছকাছ কৰিম আমি ফাৰ্ষ্ট অৰ্ডাৰৰ ওপৰত, কিয়নো আমাৰ পৰীক্ষাত বেছিকৈ কুৱেশ্যন আমাক কিহৰ ওপৰত আহে, আমাৰ ফাৰ্ষ্ট অৰ্ডাৰ ৰিয়েকশ্যনৰ ওপৰত আহে। কিন্তু আমি মলিকুলাৰিটি পঢ়ি অৰ্ডাৰ অফ ৰিয়েকশ্যন যোৱাৰ আগত আমি কি পঢ়িব লাগিব, আৰু এটা বস্তু পঢ়িব লাগিব, সেইটো হৈছে আমাৰ ল অফ মাছ একশ্যন। গতিকে আমি চেপ্টাৰটোলৈ আগবাঢ়ি যাওঁ। আমি প্ৰথম চাব লাগিব কেমিকেল ৰিয়েকশ্যন। আমি ৰেট বা স্পীড পঢ়াৰ আগত আমি জানিব লাগিব কেমিকেল ৰিয়েকশ্যন কাক কয়। কেমিকেল ৰিয়েকশ্যন হৈছে এনেকুৱা এটা প্ৰচেছ য'ত এটা বা তাতকৈ বেছি ছাবষ্টেঞ্চ তোমাৰ ৰিয়েক্ট বা কম্বাইন হৈ পেলাই আমাৰ এটা বা তাতকৈ বেছি ছাবষ্টেঞ্চলৈ কনভাৰ্ট হয়। যিখিনি আমি যোনখিনি বস্তু আমাৰ ৰিয়েক্ট বা কলাইড কৰে সেইখিনিক আমি ৰিয়েক্টেণ্ট কওঁ, আৰু যোনটো আমি বস্তু পাওঁগৈ লাষ্টত গৈ সেইখিনিক আমি প্ৰডাক্ট বুলি কওঁ। চ' কেমিকেল ৰিয়েকশ্যনত আমি দুটা বস্তুৱে পঢ়িম যে আমাৰ ৰিয়েক্টেণ্ট আৰু প্ৰডাক্ট। কেমিকেল ৰিয়েকশ্যন আমাৰ দুই ধৰণৰ পাওঁ আমি। প্ৰথমটো হৈছে চিম্পল অৰ এলিমেণ্টাৰী কেমিকেল ৰিয়েকশ্যন, আৰু আমি ছেকেণ্ডলি পাম আমি কমপ্লেক্স ৰিয়েকশ্যন। গতিকে আমি চাই লওঁ চিম্পল আৰু কমপ্লেক্স কাক কয়। প্ৰথমতে আমি চাওঁ যে চিম্পল ৰিয়েকশ্যন কাক কয়। কেমিকেল ৰিয়েকশ্যন হুইচ টেক্স প্লেচ ইন এ ছিংগল ষ্টেপ আৰ কল্ড চিম্পল অৰ এলিমেণ্টাৰী কেমিকেল ৰিয়েকশ্যন। যিখিনি আমাৰ কেমিকেল ৰিয়েকশ্যন এটা ষ্টেপতে হৈ যায়, যিখিনি বস্তু আমাৰ এটা ছিংগল ষ্টেপতে হৈ যায়, সেইখিনিকে আমি চিম্পল বা এলিমেণ্টাৰী কেমিকেল ৰিয়েকশ্যন বুলি কওঁ। তাৰ এক্সাম্পল হৈছে যেতিয়া হাইড্ৰজেন আৰু ক্লৰিন আমাৰ লগ লাগে, যেতিয়া হাইড্ৰজেন আৰু ক্লৰিন ৰিয়েক্ট কৰে আমাৰ কি ফৰ্ম কৰে, আমাৰ হাইড্ৰজেন ক্লৰাইড ফৰ্ম কৰে, আৰু সেইটো আমাৰ ছিংগল ষ্টেপতে হৈ যায়। গতিকে এইটো কি কৰিব, আমাৰ চিম্পল বা এলিমেণ্টাৰী ৰিয়েকশ্যনত পৰিব। নেক্সট আহিলে আমাৰ কমপ্লেক্স ৰিয়েকশ্যন। কেমিকেল ৰিয়েকশ্যন হুইচ টেক্স প্লেচ ইন মোৰ দেন ওৱান ষ্টেপ। গতিকে যেতিয়া ছিংগল ষ্টেপত হয় সেইটো চিম্পল হয়, কিন্তু যেতিয়া এটাতকৈ বেছি ষ্টেপৰ প্ৰয়োজন হ'ব আমাৰ, তেতিয়া কি হ'ব, এইটো আমাৰ কমপ্লেক্স কেমিকেল ৰিয়েকশ্যন হ'ব। এক্সাম্পল হৈছে যেতিয়া নাইট্ৰজেন ডাই অক্সাইড ফ্ল'ৰিনৰ লগত ৰিয়েক্ট কৰে, তেতিয়া কি হয়, আমাৰ নাইট্ৰাইল ফ্ল'ৰাইড প্লাছ ফ্ল'ৰিন উৎপন্ন হয়। ছেকেণ্ড ষ্টেপত কি হয়, নাইট্ৰজেন ডাই অক্সাইড আকৌ ফ্ল'ৰিন ৰিয়েক্ট কৰে, সেইটো ৰিয়েক্ট কৰি পেলাই কি হয়, আমাৰ নাইট্ৰাইল ফ্ল'ৰাইড আকৌ উৎপন্ন হয়। গতিকে আমাৰ অভাৰ ৰিয়েকশ্যনটো হৈছে যে যেতিয়া দুটা মলিকুল অফ নাইট্ৰজেন ডাই অক্সাইড ফ্ল'ৰিনৰ লগত ৰিয়েক্ট কৰে, তেতিয়া আমি কি পাম, দুটা মলিকুল অফ নাইট্ৰাইল ফ্ল'ৰাইড। গতিকে এই ৰিয়েকশ্যনটো কি হৈছে, আমাৰ এটাতকৈ বেছি ষ্টেপত হৈছে, মানে দুটা ষ্টেপত হৈছে। যিটো প্ৰথম ষ্টেপটো আমাৰ শ্ল' হৈছে আৰু ছেকেণ্ড ষ্টেপটো আমাৰ ফাষ্ট হৈছে। গতিকে কিহত পৰিব, আমাৰ কমপ্লেক্স ৰিয়েকশ্যনত পৰিব। তাতকৈ আমি এটা কথা মনত ৰাখিব লাগিব যে এভৰি ষ্টেপ ইন কমপ্লেক্স ৰিয়েকশ্যন ইজ এ চিম্পল ৰিয়েকশ্যন। যিহেতু আমি দেখিলোঁ যে নাইট্ৰজেন ডাই অক্সাইড আৰু ফ্ল'ৰিন ৰিয়েক্ট কৰি কি হৈছে, আমাৰ নাইট্ৰাইল ফ্ল'ৰাইড প্লাছ ফ্ল'ৰিন, আৰু নাইট্ৰজেন ডাই অক্সাইড আৰু ফ্ল'ৰিন ৰিয়েক্ট কৰি নাইট্ৰাইল ফ্ল'ৰাইড। গতিকে এই কমপ্লেক্স ৰিয়েকশ্যনৰ দুটা ষ্টেপে কি হৈছে, আমাৰ এটা ষ্টেপত হৈছে। গতিকে এভৰি ষ্টেপ ইন কমপ্লেক্স ৰিয়েকশ্যন ইজ এ চিম্পল ৰিয়েকশ্যন। সেইটো মোষ্ট ইম্পৰ্টেণ্ট পাৰ্ট যে কমপ্লেক্স ৰিয়েকশ্যনৰ প্ৰত্যেকটো ছিংগল ষ্টেপে আমাৰ কি হ'ব, চিম্পল ৰিয়েকশ্যন হ'ব। এইটো কথা আমি মনত ৰাখিব। চ' আমি নেক্সট বস্তু পঢ়িম আমি ৰেট। ৰেট কাক কয়? এতিয়া ৰেট আমি যিকোনো বস্তু এটাত যদি চাওঁ, আমি ৰেট অকল কেমিকেল ৰিয়েকশ্যন বুলিয়ে নহয়,
যিকোনো বস্তুত যদি আমি চাওঁ ৰেট মানে হৈছে চেঞ্জ ইন এনি কোৱান্টিটি উইথ ৰেচপেক্ট টু টাইম টাইমৰ ৰেচপেক্টত যেতিয়া এটা বস্তু বা এটা কোৱান্টিটি চেঞ্জ হয় তেতিয়া এটা ৰেট বুলি কওঁ কেমিকেল ৰিয়েকশ্যনত আমি যদি চাওঁ কেমিকেল ৰিয়েকশ্যনত যদি আমি কেমিকেল ৰিয়েকশ্যনটোৰ আগত যদি আমি ৰেটটো লগাই দিওঁ ৰেট অফ কেমিকেল ৰিয়েকশ্যন তেতিয়া ৰেট অফ কেমিকেল ৰিয়েকশ্যনৰ আমাৰ ডেফিনিশ্যনটো কি হ'ব আমি যদি এতিয়া চাওঁ আমি যদি একুৱাছ মিডিয়ামত যদি আমি কেমিকেল ৰিয়েকশ্যনটো চাওঁ একুৱাছ মিডিয়ামত আমাৰ কি হয় আমাৰ পানী থাকে গতিকে পানীত আমাৰ কি চেঞ্জ হ'ব কেমিকেল ৰিয়েকশ্যনটো আমাৰ চেঞ্জ হ'ব যে আমাৰ কনচেনট্ৰেচনটো চেঞ্জ হ'ব যেতিয়া একুৱাছ মিডিয়াম হ'ব কনচেনট্ৰেচন কিহৰ চেঞ্জ হ'ব আমাৰ আমি কৈ আছিলোঁ যে কেমিকেল ৰিয়েকশ্যন মানে কি আছিলে আমি কেমিকেল ৰিয়েকশ্যনত আমি দুটা বস্তু পাইছিলোঁ এটা ৰিয়েক্টেণ্ট আৰু এটা প্ৰডাক্ট গতিকে কনচেনট্ৰেচন আমাৰ কিহত চেঞ্জ হ'ব আমাৰ হয় ৰিয়েক্টেণ্ট নহ'লে প্ৰডাক্ট বা দুইটাৰে চেঞ্জ হ'ব গতিকে আমাৰ একুৱাছ মিডিয়ামত আমাৰ কেমিকেল ৰিয়েকশ্যন এটা ক্ষেত্ৰত একুৱাছ মিডিয়ামত চেঞ্জ হ'ব আমাৰ কনচেনট্ৰেচন কিহৰ কনচেনট্ৰেচন ৰিয়েক্টেণ্ট এণ্ড প্ৰডাক্ট আকৌ যদি আমি চাওঁ গেছিয়াছ মিডিয়াম যদি আমি যদি কেমিকেল ৰিয়েকশ্যনটো আমি ধৰি লওঁ যে আমাৰ কেমিকেল ৰিয়েকশ্যনটো কিহত হৈছে আমাৰ গেছিয়াছ মিডিয়ামত হৈ আছে গতিকে তেতিয়া কি হ'ব চেঞ্জ হ'ব আমাৰ প্ৰেচাৰটো চেঞ্জ হ'ব কেমিকেল ৰিয়েকশ্যনটা প্ৰেচাৰটো চেঞ্জ হ'ব প্ৰেচাৰটো কিহৰ চেঞ্জ হ'ব আমাৰ আকৌ ঠিক তেনেকে ৰিয়েক্টেণ্ট এণ্ড প্ৰডাক্টৰ প্ৰেচাৰ চেঞ্জ হ'ব কেমিকেল ৰিয়েকশ্যন এটা ক্ষেত্ৰত গতিকে আমি যেতিয়া ডেফিনেশ্যনটো চাম ৰেট অফ কেমিকেল ৰিয়েকশ্যন আমি কি পাম যে the change in concentration or pressure of any one of the reactant or product species per unit time is called rate of chemical reaction গতিকে ৰেট অফ কেমিকেল ৰিয়েকশ্যন মানে আমি কি পালো যে চেঞ্জ ইন কনচেনট্ৰেচন অফ প্ৰেচাৰ হয়তো একুৱাছ মিডিয়ামত হ'ব পাৰে নহ'লে গেছিয়াছ মিডিয়ামত হ'ব পাৰে গতিকে চেঞ্জ ইন কনচেনট্ৰেচন অফ প্ৰেচাৰ অফ এনি ওৱান অফ দ্য ৰিয়েক্টেণ্ট অফ প্ৰডাক্ট স্পেচিছ মানে পাৰ মিনিট টাইম কিমানটো আমাৰ ৰিয়েক্টেণ্ট অফ প্ৰডাক্ট স্পেচিছ আমাৰ চেঞ্জ হৈছে কিহত চেঞ্জ হৈছে আমাৰ কনচেনট্ৰেচনৰ প্ৰেচাৰত গতিকে এই চেঞ্জ চাই আমি কি ডিফাইন কৰিব পাৰিম আমি ৰেট অফ কেমিকেল ৰিয়েকশ্যন আমি ডিফাইন কৰিব পাৰিম তাৰপিছত আহিব আমাৰ ৰেট অফ কেমিকেল ৰিয়েকশ্যন ইজ ডিনোটেড বাই স্মল আৰ আমি ৰেটটো কিহে ডিনোট কৰিম আমি স্মল আৰ দি ডিনোট কৰিম আমি তাৰপিছত আহিব আমাৰ ইউনিট অফ কেমিকেল ৰিয়েকশ্যন এতিয়া আমি ক'লো যে আমি ডেফিনেশ্যনত ক'লো যে আমি কি ক'লো দ্য চেঞ্জ ইন কনচেনট্ৰেচন অৰ প্ৰেচাৰ অফ এনি ওৱান অফ দ্য ৰিয়েক্টেণ্ট অফ প্ৰডাক্ট স্পেচিছ পাৰ ইউনিট টাইম গতিকে আমাৰ কনচেনট্ৰেচন আমি এতিয়া ৰিয়েক্টেণ্ট বা প্ৰডাক্টৰ আমি কনচেনট্ৰেচনটো কিহত ডিনোট কৰোঁ আমি ডিনোট কৰোঁ ৰিয়েক্টেণ্ট বা প্ৰডাক্টৰ কনচেনট্ৰেচনটো আমি মল পাৰ লিটাৰ ইনভাৰ্চত এক্সপ্ৰেছ কৰোঁ তাৰপৰা আমাৰ কৈছিলে উইথ ৰেচপেক্ট টু টাইম কৈছে পাৰ ইউনিট টাইম গতিকে কি আহিব আমাৰ ইউনিট আমাৰ টাইমৰ কি হ'ব ছেকেণ্ড ইনভাৰ্চ আহিব গতিকে ইউনিট অফ কেমিকেল ৰিয়েকশ্যন আমাৰ কি হ'বগে লাষ্টত গৈ থৈ মল লিটাৰ ইনভাৰ্চ আৰু ছেকেণ্ড ইনভাৰ্চ তাৰপিছত আমি চাম যে ইফ dx is the small change in concentration of the reactant in a small time dt then মানে যদি আমাৰ আমি কৈছিলোঁ চেঞ্জ ইন কনচেনট্ৰেচন অৰ প্ৰেচাৰ আমি চেঞ্জ ইন কনচেনট্ৰেচনৰ বিষয়ে পাতিম এতিয়া আমাৰ কৈছে যে ইফ dx is the small change in concentration of the reactant এটা স্মল চেঞ্জ dx in a small time dt এটা সৰু টাইম dt যদি আমাৰ স্মল চেঞ্জ dx যদি হয় কনচেনট্ৰেচন তেতিয়া কি হ'ব তেতিয়া ৰেটটো হ'ব যে ৰেট অফ কেমিকেল ৰিয়েকশ্যন r equal to minus dx by dt তো আমি ডিফাৰেনশিয়েল ফৰ্মত আমি গম পাম যে আমাৰ কি হৈছে আমাৰ স্মল চেঞ্জ কি হৈছে dx হৈছে আৰু কিমান টাইমত হৈছে স্মল টাইম dt গতিকে ৰেট অফ কেমিকেল ৰিয়েকশ্যন কি হ'ব আমাৰ minus dx by dt হ'ব এতিয়া মাইনাস সাইনটো কেলে আহিলে here negative sign represents the decrease in concentration of the reactant মানে কথাটো হ'ল যে আমাৰ কি হৈছে আমাৰ যেতিয়া কেমিকেল ৰিয়েকশ্যনটা প্ৰসিড কৰিব কেমিকেল ৰিয়েকশ্যনটা যেতিয়া প্ৰসিড কৰে আমাৰ কি হয় ৰিয়েক্টেন্ট খিনি কনজিউম হৈ গৈ থাকে ৰিয়েক্টেন্ট কনজিউম হৈ পেলাই আমাৰ কি ফৰ্ম কৰিগে প্ৰডাক্ট ফৰ্ম কৰি গৈ থাকে মানে আমাৰ কি হয় ৰিয়েক্টেন্ট খিনি কমি আহি থাকে গতিকে নিগেটিভ সাইনটো ডিনোট কৰিছে যে তোমাৰ ৰিয়েক্টেন্ট খিনি কমি যোৱাটো বুজাইছে সেইটো মানে আমাৰ মাইনাস dx by dt হৈছে আকৌ যদি আমি সেকেন্ড পইণ্টটো চাওঁ যদি আমি if dx is the small change in concentration of the product in a small time dt then তেতিয়া কি হ'ব যদি dx টো যদি small change in product হয় আমাক as the chemical reaction proceed আমাক কি হয় reactant খিনি consume হয় product খিনি আমাৰ form হয় গতিকে যদি dx টো small change in product হয় তেতিয়া small time dt তেতিয়া কি হ'ব আমাৰ rate of chemical reaction কি হ'ব আমাৰ plus dx by dt হ'ব আৰু প্লাস সাইনটো কি বুজাইছে here positive sign represents the increase in concentration of the product মানে হেতুৱে কথা যে আমাৰ কেমিকেল ৰিয়েকশ্যন যেতিয়া প্ৰসিড কৰে আমাৰ ৰিয়েক্টেন্ট কনজিউম হয় মানে ৰিয়েক্টেন্ট খিনি কমি আহে আৰু প্ৰডাক্টটো বাঢ়ি গৈ থাকে হেতু কাৰণে কি হৈছে আমাৰ ৰিয়েক্টেন্টৰ ক্ষেত্ৰত কি আহিছে আমাৰ মাইনাস সাইন আহিছে তাৰপিছত আহিব আমাৰ এক্টিভ মাছ মই কৈছিলো যে আমি ৰেট এক্সপ্ৰেছন পঢ়াৰ আগত আমি কি পঢ়িব লাগিব আমি এক্টিভ মাছ কি হয় জানিব লাগিব কাৰণ ৰেট এক্সপ্ৰেছনৰ আমাৰ কি প্ৰয়োজন হ'ব এক্টিভ মাছৰ প্ৰয়োজন হ'ব গতিকে এক্টিভ মাছৰ ডেফিনেশ্যনটো হৈছে যে the number of moles of a substance present per liter of a solution is called active mass or molar concentration মানে active mass টো কি হয় তোমাৰ
আমাৰ মোলাৰ কনচেন্ট্ৰেচনটো বুজাই যে the number of moles of a substance present per liter of the solution আমি ফাৰ্স্ট ইয়াৰ মোল কনসেপ্ট আমি পঢ়ি আহিছো গতিকে the number of moles of a substance present per liter of a solution 1 লিটাৰ আমি যদি বেসিক্যালি আমি আমাৰ জেনাৰেল যোনটো যদি 1 লিটাৰ ধো আমি 1 লিটাৰত আমাৰ কিমান মোল সাবস্টেন্স আছে এটো আমাৰ কি বুজাব এক্টিভ মাসটো বুজাব বা মোলাৰ কনসেন্ট্ৰেচনটো বুজাব again the active mass of a substance A যদি আমি এটা সাবস্টেন্স A ধৰো গতিকে আমি active mass টো কিহে ৰিপ্ৰেজেন্ট কৰিব পাৰিম আমি স্কয়াৰ ব্র্যাকেটৰ ভিতৰত A লিখিব পাৰিম অৰ CA লিখিব পাৰিম আমি মানে active mass টো আমাৰ স্কয়াৰ ব্র্যাকেটৰ ভিতৰত আমি জেনাৰেলি কি হয় স্কয়াৰ ব্র্যাকেটৰ ভিতৰত A লিখি আমি ৰিপ্ৰেজেন্ট কৰিম আমি active mass টো তাৰপিছত আহিলে rate of reaction and stoichiometry আমি rate expression or differential rate expression for stoichiometric equation আমি যদি এটো আমি rate expression আমাৰ কি হয় বেসিক্যালি আমাৰ stoichiometric equation টা দিয়া থাকিব আমাৰ এই ইকুৱেশনটো আমি rate expression টো কেনেকৈ লিখিম গতিকে আমাক যদি দিয়া থাকে let small a plus bb gives cc plus dd is the general stoichiometric equation তেতিয়া আমি rate expression টো কি হ'ব the rate expression of the above reaction will be rate r equal to আমি কি বলছিলাম আমি নোটত পঢ়িছিলো যে আমি কি বলছিলাম যেতিয়া আমাৰ স্মল চেঞ্জ হয় আমাৰ with respect to small time dt তেতিয়া product আমি reactant লগত কি লিখিলো মাইনাস লিখিলো গতিকে আমাৰ যোনটো ইয়াত আছে আমাৰ reactant যোনটো আছে আমাৰ reactantor আগত যোনটো কোএফিচিয়েন্ট আছে স্মল a এটো আমি কেনেকৈ লিখিম আমি ৰেচিপ্ৰকেল হিচাপে লিখিম 1/a reactantor আগত যোনটো কোএফিচিয়েন্ট আছে এটো আমাৰ কি হ'ব ৰেচিপ্ৰকেল ফৰ্মত আহি যাব তাত আহিলে আকৌ আমাৰ এক্টিভ মাসত লাগিব দিয়া dA/dt মানে তোমাৰ আমাৰ কি হৈছে আমাৰ স্মল চেঞ্জ ইন a হৈছে with respect to time dt গতিকে কি হৈছে আমাৰ -1/a dA/dt equal to -1/b dB/dt গতিকে আমাৰ ৰিয়েক্টেন্ট পাৰ্টটো হৈ গ'ল আমাৰ ৰিয়েক্টেন্ট পাৰ্টত কি আহিছে আমাৰ ৰিয়েক্টেন্ট কনজিউম হৈছে কমি আহিছে গতিকে আমাৰ কি আহিছে মাইনাস সাইন আহিছে গতিকে 1/a dA/dt equal to -1/b dB/dt নেক্সট আমি কি হলে যাম আমি প্ৰডাক্টলৈ যাম আৰু ৰেটটো আমাৰ ইকুৱেল কেলে লিখিছো আমি কাৰণ আমাৰ যিমানখিনি ৰিয়েক্টেন্ট কনজিউম হ'ব ইমানখিনি প্ৰডাক্ট আমাৰ ফৰ্ম হ'ব গতিকে গোটেই ৰেট কিমান আমি যোনটো ৰেট এক্সপ্ৰেছন লিখিম ৰেট এক্সপ্ৰেছনটো আমাৰ কি হ'ব ইকুৱেল সাইন আহিব গতিকে আমি যদি প্ৰডাক্টলৈ যাম কি হ'ব এতিয়া প্লাস কাৰণ প্ৰডাক্ট কি হৈছে আমাৰ ফৰ্ম হৈছে প্ৰডাক্ট বাঢ়ি গৈছে গতিকে আমি কি লিখিব লাগিব প্লাস সাইন লিখিব লাগিব প্লাস 1/c bc/dt equal to plus 1/b dB/dt গতিকে আমি কি হল আমাৰ যোনটো স্টোইচিওমেট্ৰিক ইকুৱেশন আমাৰ যোনটো কোএফিচিয়েন্ট থাকিব ৰিয়েক্টেন্টৰ আগত হেতু কি হ'ব ৰেচিপ্ৰকেল ফৰ্মত আহিব এতিয়া a আগত স্মল a আছে গতিকে কি হৈছে আমাৰ ৰেটটো -1/a আৰু স্মল চেঞ্জ ইন কনসেন্ট্ৰেচন ইন স্মল টাইম dt যোনটো আমি লিখিছো dA/dt মানে গোটেইটা ক্ষেত্ৰতে কি হৈছে আমাৰ যোনটো কোএফিচিয়েন্ট হিচাপে আছে ৰিয়েক্টেন্ট বা প্ৰডাক্টৰ আগত এটো ৰেচিপ্ৰকেল হিচাপে আহিছে আৰু স্মল চেঞ্জ বাই স্মল ইন স্মল টাইম হৈছে আৰু ৰিয়েক্টেন্ট খিনি আগত আমি মাইনাস সাইন লিখিছো আৰু প্ৰডাক্ট খিনি আগত আমি কি লিখিছো প্লাস সাইন লিখিছো গতিকে এটো হৈছে যেতিয়া আমাক স্টোইচিওমেট্ৰিক ইকুৱেশন এটা দিয়া আহিব তেতিয়া আমি ৰেটটো এই ধৰণে আমি লিখিব পাৰিম সেকেন্ডত আহিব স্টোইচিওমেট্ৰিক ইকুৱেশন ফ্ৰম ৰেট এক্সপ্ৰেছন অৰ ডিফাৰেনশিয়েল ৰেট এক্সপ্ৰেছন যদি আমাক ৰেট এক্সপ্ৰেছনটো দিয়া থাকে আমি স্টোইচিওমেট্ৰিক ইকুৱেশনটো কেনেকৈ লিখিম যদি আমাক দিয়া আছে যে ৰেট r ইকুৱেল টু এই বস্তুটো যদি আমাক দিয়া আছে তেতিয়া আমি স্টোইচিওমেট্ৰিক ইকুৱেশনটো কেনেকৈ লিখিম এটো তেনে হল আমাৰ যে নাও দা স্টোইচিওমেট্ৰিক ইকুৱেশন অফ দা above reaction will be আমি দেখিলো যে আমাৰ কি হৈছে আমাৰ মাইনাস যোনকিটাত আছে ইকুৱেশনটো অন মাইনাস যোনকিটা আছে এটো আমাৰ প্ৰডাক্ট সাইড হ'ব আৰু যোনটো ৰেচিপ্ৰকেল ফৰ্মত আছে এটো আমাৰ কি হ'ব সদায় কোএফিচিয়েন্ট হ'ব আৰু যোনকিটা এক্টিভ মাস অফ ৰিয়েক্টেন্ট এন্ড প্ৰডাক্ট হিচাপে এক্সপ্ৰেছ হৈছে গতিকে এক্টিভ মাস কিটা আমি উইথ কোএফিচিয়েন্ট আমি লিখি দিলে আমি স্টোইচিওমেট্ৰিক ইকুৱেশনটো আমি পাই যাম গতিকে আজি ইমানতে থাকক তোমালোকে এইখিনি কৰি চাবা যে অ্যাসাইনমেন্ট হৈছে যে রাইট দা ৰেট এক্সপ্ৰেছন ফৰ দা ফলোইং কেমিক্যাল ৰিঅ্যাকশন গতিকে এইখিনি তোমালোকে কৰি চাবা কৰি প্লানি চাবা পাৰিছা নয়ছা কাৰণ এইখিনি বস্তুখিনি বুজাই থোৱা আছে যে আমি স্টোইচিওমেট্ৰিক ইকুৱেশনটো আমি কেনেকৈ ৰেট এক্সপ্ৰেছনটো আমি লিখিব পাৰিম তো এইখিনি কৰি চাবা নেক্সট ভিডিঅ'ত আমি পঢ়িম যে molecularity of a chemical reaction পঢ়িম আমি law of mass action পঢ়িম আৰু order of a chemical reaction